চল্লিছ হাজাৰ টকা আগ দিছে পইচাটো মেম্বৰৰ হাতত লকেশ চন্দ্ৰ বড়ো মেম্বৰৰ হাতত চল্লিছ হাজাৰ পইচা দিছোঁ তেওঁৰ কাম কামখিনি আগবাঢ়ি নাযাব যদি পইচাখিনি দিয়া নহয় তেতিয়াহ'লে কামখিনি ফাঁচি থাকিব অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এক অভিলাষী আঁচনি আছিল মিছন বসুন্ধৰা জিৰ' পইণ্ট টু আৰু সেই মিছন বসুন্ধৰাৰ জৰিয়তে যিসকল গাঁৱত বছৰ বছৰ ধৰি জনজাতীয় লোকসকল বা যিসকল লোকে বসবাস কৰি আছে সেইসকল লোকক বিনামূলীয়াকৈ মাটিৰ পত্তা প্ৰদান কৰাৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব কিন্তু সেই মিছন বসুন্ধৰাৰ জৰিয়তে এইসকল লোকে জনজাতীয় লোকে মাটিৰ পত্তা পাবলৈ সক্ষম হ'ল কিন্তু তেওঁলোকৰ তাৰ বিনিময়ত বহুলোকৰ মাটি বন্ধকীত গ'ল আৰু বহুলোকে পইচা ধাৰ কৰি আনি তেওঁলোকে ধন দিব লগা হ'ল এছাম দালালক আৰু সেই দালালসকল হ'ল কিন্তু এলাপেচা দালাল নহয় তেওঁলোক হ'ল এক চৰকাৰী দালাল এজন হৈছে মণ্ডল আনজন হৈছে গাঁওবুঢ়া আৰু আনজন হৈছে পঞ্চায়তৰ সদস্য আৰু এইসকল লোকৰ পৰা মই পোনে পোনে জানিব বিচাৰিম যে আচলতে তেওঁলোকে এই মাটিৰ পত্টা কিমান টকাৰ বিনিময়ত পাবলৈ সক্ষম হ'ল আপুনি মাটিৰ পত্টাখন পাবলৈ কিমান টকা দিব লগা হ'ল আৰু পইচাটো ক'ৰ পৰা আনিলে মাটি বন্ধ দিহে আনিছোঁ চল্লিছ হাজাৰ কিমান টকা দিছে আপুনি চল্লিছ হাজাৰ চল্লিছ হাজাৰ কাৰ হাতত দিছে পইচাটো মই দিছো আৰু মোৰ স্বামী নাই যে এই কাৰণে মই ঘৰত থবা নোৱাৰো এই কাৰণে মই লকেট হাততে দিছো ল কিমান টকা দিছে ক'ৰ পৰা আনিছে মাটিৰ পৰা আনিছো ছাৰ ময়ে নেম্বৰকে দিছো মাটি নিয়া দিওঁ হওক মাটি হেৰি কিমান দিলে পইচা চল্লিছ হাজাৰ দিছোঁ ছাৰ মই লকেট চন্দ্ৰ নেম্বৰক

তিনি বিঘা মাটিৰ কাৰণে চল্লিছ হাজাৰ টকা দিছোঁ এতিয়া দুই বিঘাত ইয়াতে লেখা আছে কাগজত হয় পইচাটো ক'ৰ পৰা আনিছে পইচাটো মাটি বন্ধক দি কিনে আনিছো হয় আপোনাৰ কিমান চল্লিছ হাজাৰ মাটি বন্ধক থৈ আনি হাতত আপোনাৰ মোৰ তিনি বিঘা মাটি মেম্বৰৰ হাতত চল্লিছ হাজাৰ পইচা দিছোঁ আৰু আমাৰ চিয়াটোৰ নামত তিনি বিঘা

আৰু এজন লোক আছে আপুনি কিমান টকা মই চল্লিছ হাজাৰ টকা দিছোঁ মাটিতো হৈ আহিছে আপোনাৰ দুই বিঘা কিন্তু এতিয়া তেওঁ কৈছে এতিয়া মণ্ডলক দিবা লাগবো পইচাখিনি মণ্ডলে নহ'লে কামখিনি কৰে নিদিয়ে নৱনাথ তেওঁ কাম কামখিনি আগবাঢ়ি নাযাব যদি পইচাখিনি দিয়া নহয় তেতিয়াহ'লে কামখিনি ফাঁচি থাকিব তেনেকুৱা হয় নেকি গতিকে পইচা কেতিয়া লাগিব দিলেই হ'ল তহঁতেই যেতিয়া পাৰা তেতিয়া দিবি দিবি বুলিয়ে ক'লা গতিকে পইচাটো এতিয়া নাই মোৰ হাতত পইচা ধাৰে ধুপাৰে নহ'লে মাটি বন্ধক দিয়ে হ'লেও তাৰমানে দিব লাগিব উপায়ত কামখিনি কৰি আহক বোলে তেনে কৈছে আৰু পিছত কৈছে নাই নালাগে এক টকাও নালাগে পইচা অনলাইন কৰচা নহয় তহঁতে পইচা নালাগে বুলি ক'লা কোৱাৰ পিছত এতিয়া লাহে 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 খুচৰি খুচৰি আকৌ পইচা লগা হ'ল পইচাখিনি ইয়াত মাটি বন্ধক দিয়ে দি দিলোঁ কিমান হ'বনে পঞ্চাছ হাজাৰ টকা দি দিলোঁ এইবিলাক চল্লিছ হাজাৰ টকা দি দিলোঁ তাকৈ অঁ সেনেকাকৈ তাৰমানে দি দিলোঁ এতিয়া উপায় নাই মণ্ডলক দিম বুলি কৈছে এতিয়া মণ্ডলৰ নাম হ'ল নৱনাত এতিয়া ৰাতিপুৱা আজি যাই পেলাই সুধিলোঁ এইবিলাক কেনেকুৱা কি হ'ল সমস্যাকেইটা বোলে এছ কে নামৰ তাৰমানে অফিচাৰ আছে তাকো এতিয়া গাহৰি মাংস এক কেজি লৈ গৈছোঁ চুলাই লৈ গৈছোঁ তিনি বটল লৈ যাই পেলাই দি দিলোঁ খোৱালোঁ তাৰপিছত তাৰ থকা ৰুমটোৰ পিছপিনি তাৰমানে ব্ৰেকেটত তাৰমানে আনি পেলাই পইচাখিনি দিয়াটো হৈছে খুওৱাটো হৈছে মই চল্লিছ হাজাৰ টকা দিছোঁ চল্লিছ চল্লিছ হাজাৰ এতিয়া এই গাহৰি মাংস বোলে লৈ গৈছে খুৱাইছি আৰু মাল লৈ গৈছে খুৱাইছি খোৱাৰ পিছতো বোলে মান্তি হোৱা নাছিল নহ'লে আকৌ পইচা নলয় সেনেকৈ বহুত কেজিঙৰ তাৰমানে কথা আৰু এইটো এতিয়া হিমন্ত ছাৰে কি কৰে কি বিতৰণ কৰে আপোনালোকে গম পাই নাপায় অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে কৈছে যে এক পইচা দিব নালাগে নিদিয়াকৈ আপোনালোকৰ মাটি এলেকমেনক এই কথাটো আপোনালোকে গম পাইছিল নে নাই গম পাইছিলোঁ গম পোৱাৰ ভিতৰতো মই কৈছিলোঁ কথাখিনিতো যে বোলে এনেকুৱা এলেকমেনৰ মাটিকেইটাটো অফলাইনত নহয় অনলাইনত চলি আছে গতিকে টকা পইচা এক টকাও নালাগে বুলি ক'লে হেমন্ত ছাৰে কোৱাৰ ভিতৰত হ'ব ঠিকে আছে আমিও অনলাইন কৰোঁ কৰাৰ পিছত আমাৰ চব ডিটেইলছ নম্বৰখিনি চব আহি গৈছে অহাৰ পিছতে এতিয়া পইচা লগা হ'ল নহ'লে তেওঁৰ কামটো আগবাঢ়ি নাযাব বুলি কৈছে টকা দিলেহে কামটো আগবাঢ়ি যাব নহ'লে ফালটো এনেহে পৰি থাকিব এতিয়া তেওঁ কি কয় এতিয়া আপোনালোকে কি বিচাৰিছে আমাৰ নিয়াই লাগে এতিয়া তাৰমানে যিখিনি টকা লৈ গৈছে বা দিয়া হৈছে সেইখিনি টকা অল ট'টেলি তাৰমানে ঘূৰাই দিয়াটো তাৰমানে বিচাৰিছে অঁ অঁ হয় মোৰ কেমেৰা সাউজী দেখুৱাবলৈ মনোযোগ এইসকল হৈছে কোনোবা যদি বিধৱা কোনোবা যদি কাৰোবাৰ গিৰেক ঢুকাইছে কাৰোবাৰ হয়তো দেউতাক ঢুকাইছে তেওঁলোকে অতি দৰিদ্ৰ পৰিয়ালৰ লোক আৰু এইসকল হৈছে ইয়াত খিলঞ্জীয়া থলুৱা জনজাতীয় লোক আজি বছৰ বছৰ ধৰি তেওঁলোকে ইয়াতে বসবাস কৰি আছে তেওঁলোকৰ মাটিৰ আচলতে ম্যাদী হোৱা নাছিলে তেওঁলোকে দখলত আছিলে আজি বছৰ বছৰ ধৰি তাৰপিছত কিন্তু তেওঁলোকে আজি এক তেওঁলোকে মাটিৰ পতা পাবলৈ সক্ষম হ'ল যাৰ বিনিময়ত তেওঁলোকৰ যিখিনি মাটি আছিলে সেই মাটিখিনি তেওঁলোকৰ আজি বন্ধকত গ'ল কাৰোবাৰ বিক্ৰী কৰিব লগা হ'ল বিক্ৰী কৰি হ'লেও কাৰোবাক পাঁচ বিঘা কৰি দিম বুলি কৈ কাৰোবাৰ পৰা ষাঠি সত্তৰ হাজাৰ টকা ল'লে তাৰপিছতো কিন্তু সেই মাটি আজিলৈকে পইচা ঘূৰাই নাপালে যাৰ বিনিময়ত দুই বিঘা মাটি পালে কোনোবাই এক বিঘা মাটি এলটমেণ্ট পালে আৰু মোদ গাহৰি মাংসৰে আপ্যায়ন কৰিব লগা হৈছে মণ্ডল অফিচৰ মণ্ডল আৰু এছ কেক আৰু তাৰ বিনিময়ত তেওঁ এইসকলোকে মাটিৰ ম্যাদী বতাহ পাবলৈ সক্ষম হ'ল কিন্তু মুখ্যমন্ত্ৰীৰ যি আহ্বান জনাইছিলে যে এক পইচাও খৰচ নকৰিব সেই কথা কিন্তু ইয়াত ফেঙুচালি কৰি এইসকল দালালে এই গাঁওখনেই নহয় এই অঞ্চলৰ পৰা প্ৰায় এশ ঘৰতকৈ অধিক মা মানুহৰ ঘৰৰ পৰা টকা সংগ্ৰহ কৰা পৰিলক্ষিত হ'ল